হয় সক যেহেতু ইতিমধ্যে আরক্ষীর সঙ্গে আমি যোগাযোগ করেছো, আরক্ষীর কথাখিনি উল্লেখ করেছে আর বিজুমণি যাভা নামৰ যুগৰাকী যুবক, সেই যুবকগৰাকীয়ে আলফাৰ সমৰ্থনত ফেচবুকত পোষ্ট কৰিছিল, কমেন্ট কৰিছিল আৰু আৰু আলফালৈ যোৱাৰ বাবে তেওঁ এনেধৰণৰ এটা সমৰ্থনত ফেচবুক পোষ্ট কৰিছিল আৰু তাৰপিছতে সেই যুৱকগৰাকীক তামোলপুৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু তামোলপুৰ আৰক্ষীয়ে তিনিদিনৰ বাবে ইতিমধ্যে সেই যুৱকগৰাকীৰ জিম্মাত লৈছে আৰু আৰক্ষী সূত্ৰৰ পৰা আমি যি জানিব পাৰিছোঁ, শেহতীয়াকৈ এই বিজুমণি ৰাভা নামৰ যুৱকগৰাকীয়ে আচলতে আলফাৰ সৈতে বিভিন্ন সময়ত কিছু ধৰণৰ কিছু যোগাযোগ ৰাখিছিল, এনেধৰণৰ কিছু তথ্য লাভ কৰিছে আৰক্ষীয়ে আৰু যিগৰাকী এই কথাখিনি কিছু তামোলপুৰ আৰক্ষী অধীক্ষক যিগৰাকী আছে এই কথা আমাক জানিবলৈ দিছে আৰু আৰক্ষীয়ে ইতিমধ্যে সমগ্ৰ এই বিষয়টোক লৈ তেওঁলোকে অধিক তথ্যৰ বাবে সেই যুৱকগৰাকীক জেৰা অব্যাহত ৰাখিছে আৰু যিহেতু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষী আৰু আলফাৰ মাজত যি শীতল যুদ্ধ চলি আছে যে তাৰপিছতে যেন আৰক্ষী অসম আৰক্ষী আচলতে অধিক সষ্টম হৈ পৰিছে, বিভিন্ন সময়ত তেওঁলোক সষ্টম হৈ থকা দেখা গৈছে আৰু তাৰ মাজতে কিন্তু তামোলপুৰৰ কান্দুলিমাৰাৰ এগৰাকী যুৱক নাম যাৰ বিজুমণি ৰাভা, সেই বিজুমণি ৰাভাই আচলতে কিছু এনেধৰণৰ সামাজিক মাধ্যমত কিছু পোষ্ট লিখিছিলে আৰু তাৰপিছতে সেই যুৱকগৰাকীক আচলতে ততাতৈয়াকৈ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু আৰক্ষীয়ে যিহেতু আমাক এই কথাখিনি উল্লেখ কৰিছে যে যুৱকগৰাকীৰ পৰা হয়তো আৰু কিছু তথ্য লাভ কৰিব পৰা যাব, গতিকে আৰক্ষীয়ে পৰৱৰ্তী সময়ত আমাক এই কথাখিনি জানিবলৈ দিলে আমি অধিক তথ্যখিনি আমি জানিব পাৰিম। হয়, অসমৰ বিভিন্ন প্ৰান্তত শেহতীয়াকৈ আলফা স্বাধীনে যি নেটৱৰ্ক গঢ়ি তুলিছে নতুনকৈ সদস্য ভৰ্তিৰ বাবে, সেই একে প্ৰভাৱ পৰিছে তামোলপুৰতো এইধৰণে ক'ব পাৰি নেকি? অৰ্থাৎ তামোলপুৰত আলফাই পুনৰ সক্ৰিয়তা আৰম্ভ কৰিছে নেকি? আচলতে চাওক, এই বিষয়টো এতিয়ালৈকে যিহেতু আৰক্ষীয়ে গোটেইখিনি বিষয় চোৱা চিতা কৰিছে আৰু এইখিনি মুহূৰ্তত আমি সেই কথাখিনি উল্লেখ কৰিলে কিছু হয়তো ভুল হ'ব, কিয়নো যিহেতু আৰক্ষীয়ে গোটেই বিষয়টো চোৱা চিতা কৰিছে আৰু সেই যুৱকগৰাকীৰ লগত আলফাৰ কি ধৰণৰ যোগাযোগ আছিল বা কাৰ কাৰ লগত সম্বন্ধ ৰাখিছিল সেই কথাখিনি কিন্তু এতিয়ালৈকে প্ৰকাশ কৰা নাই আৰু যিহেতু এই যুৱকগৰাকীয়ে কিছু আলফাৰ লগত পোষ্ট দিছে বা কিছু তথ্য সেই যুৱকগৰাকীৰ পৰা লাভ কৰিছে, গতিকে এটা অনুমান কৰিব পৰা যায় যে সেই যুৱকগৰাকীয়ে হয়তো আলফালৈ যোৱাৰ এটা তেনেধৰণৰ কুচকাবাজ কৰি আছিল আৰু অৱশ্যে এইটো কথা আৰক্ষীয়ে উল্লেখ কৰিছে যে এই যিগৰাকী যুৱক আছে যুৱকগৰাকীয়ে আচলতে আলফালৈ যোৱাৰ বাবে তেওঁ নিজে ইচ্ছা প্ৰকাশ কৰিছিল, এনেধৰণেৰে কিছু মন্তব্য প্ৰকাশ কৰিছিল, গতিকে ক'ৰবাত নহয় ক'ৰবাত নিশ্চয় ইয়াৰ ভূমিকা এটা আছে আৰু যিখিনি কথা কিছু আৰক্ষীয়ে যিহেতু তদন্তখিনি চলাই আছে এই মুহূৰ্তত গোটেইখিনি কথা ক'বলৈ কিছু অসম্ভৱ, গতিকে পৰৱৰ্তী সময়ত আৰক্ষী সূত্ৰৰ পৰা আমি যিখিনি জানো আমি এই কথাখিনি আমি দৰ্শকসকলক জনাবলৈ যত্ন কৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক প্ৰদীপ দাস, সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।